এনেকুৱা এটা এপ্লিকেশ্যন আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যিটো এপৰ পৰা আপোনালোকে জিৰ' ইনভেষ্টমেণ্টৰ পইচা আৰ্নিং কৰাৰ সুবিধা লাভ কৰিব। আপোনালোকে এপটোৰ পৰা 500-1000 টকাৰ ওপৰত পইচা আৰ্নিং কৰিব পাৰিব যদি মই দিয়া টিপছকেইটা ফ'ল' কৰে আৰু গোটেই কথাখিনি যদি ভালকৈ বুজি লয়। আৰু যিকেইটা পইচা যে আপোনালোকে আৰ্নিং কৰিব, যিকেইটা পইচা উপাৰ্জন কৰিব, সেই গোটেইকেইটা পইচা ক'ত পাব? ডাইৰেক্টলি আপোনাৰ বেংকৰ একাউণ্টত যাব থ্ৰু গুগল পে', ফোনপে', পে'টিএম, আপুনি যিকোনো ধৰণৰ UPI ID ৰ জৰিয়তে আপোনালোকৰ বেংকৰ একাউণ্টতহে পইচাকেইটা উলিয়াব পাৰিব। নমস্কাৰ বন্ধুসকল, মই প্ৰীতম ফুকন সকলোকে স্বাগতম জনাইছোঁ এটি নতুন ভিডিঅ'লৈ। আৰু বহুদিনৰ পাছত এনেকুৱা এটা এপ্লিকেশ্যন মোৰ হাত লাগিছে যিটো এপৰ পৰা আপোনালোকে 1 টকা পইচা ইনভেষ্ট নকৰাকৈ পইচা আৰ্নিং কৰিব পাৰিব আৰু এই এপটোৰ পৰা আপোনালোকে ডেইলি আৰ্নিং কৰিব পাৰিব। এই এপ্লিকেশ্যনটোৰ কোনো ধৰণৰ আৰ্নিং এপ্লিকেশ্যনৰ ভিতৰত নপৰে যদিও ইয়াত এনেকুৱা এটা মানে উপায় আছে যিটো উপায়ৰ দ্বাৰা আপুনি এপটোৰ পৰা এতিয়া এইটো সময়ত আপোনালোকে ধুনীয়া ইনকাম কৰি দিব পাৰিব। ৰিচেণ্টলি মোৰ হাতত পৰিলে, মই ইউজ কৰিলোঁ, ইউজ কৰাৰ পিছতে পে'মেণ্ট প্ৰুফ পালোঁ, পে'মেণ্ট প্ৰুফটো মোৰ বেংকত ট্ৰান্সফাৰ কৰিলোঁ, বেংকত সোমালে লগে লগে। তাৰপিছত এগেইন মই নেক্সট মোবাইল এটা ট্ৰাই কৰিলোঁ, সেই 2-3টা মোবাইলত ট্ৰাই কৰি লগে লগে গম পাই গ'লোঁ আৰু ভাবিলোঁ যে অফাৰটো থাকোঁতে আপোনালোকৰ কাৰণে বনাই দিওঁ যাতে আপোনালোকে এই এপ্লিকেশ্যনটোৰ পৰা এটা ধুনীয়া ইনকাম কৰিব পাৰে যিহেতু জিৰ' ইনভেষ্টমেণ্টৰ। গতিকে যিসকলে এতিয়ালৈকে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিলে, কাৰণ কেলৈ এনেকুৱা ভিডিঅ' সদায় মোৰ চেনেলত পাই যাব। আৰু যদি আপোনালোকৰ কিবা কুৱেশ্যন থাকে মোক সুধিব বিচাৰে তেনেহ'লে মোৰ ইনষ্টাগ্ৰাম আইডি হ'ল ফুকন প্ৰীতম। আপোনালোকে মোক ইনষ্টাগ্ৰামত আৰামছে মেছেজ কৰিব পাৰে, সকলোৰে ৰিপ্লাই মই দি দিওঁ। লগতে মোৰ এটা টেলিগ্ৰাম চেনেল আছে, তাৰ নামটো হৈ গ'ল লাৰ্ণিং উইথ প্ৰীতম। আপোনালোকে ডিছক্ৰিপশ্যনত দিয়া লিংকটোতে জইন কৰিব। মোৰ নামত বহুত ফেক চেনেল খুলি খাইছে, সেইবিলাকত জইন নকৰিব। মই হয়নে নহয় এবাৰ চেক কৰি চাব যে মোৰ লগত কিবা মিলিছে নে নাই মিলা। এই এপ্লিকেশ্যনটোৰ লিংকটো ডিছক্ৰিপশ্যনত দি থোৱা আছে, যেতিয়া আপোনালোকে ক্লিক কৰিব আপোনালোকক প্লে' ষ্ট'ৰত লৈ যাব। কো এপ্লিকেশ্যনটোৰ বিষয়ে শুনা পাইছে? টুইটাৰ তেনেকুৱা এটা এপ্লিকেশ্যন, ফেচবুক তেনেকুৱা এটা এপ্লিকেশ্যন, এনেকুৱা ছ'চিয়েল মিডিয়া প্লেটফৰ্মে হৈ গ'ল কো, য'ত আপুনি নিজৰ পষ্টিং কৰিব পাৰে, নিজৰ ফটো আদি দিব পাৰে। তো চিম্পলি আপুনি এইটো ইনষ্টল কৰি ল'ব, ইনষ্টল কৰাৰ পিছত কণ্টিনিউ কৰিব। কণ্টিনিউ কৰাৰ পিছতে আপোনালোকে ইয়াত যিকোনো ধৰণৰ লেংগুৱেজ আহিব, তো আপুনি আপোনাৰ নিজৰ সাধ্য অনুযায়ী এটা ভাল লগা এটা লেংগুৱেজ ছিলেক্ট কৰি ল'ব যিটো কমফৰ্টেবল কৰে। মোবাইল নাম্বাৰ দিব লাগিব, মোবাইল নাম্বাৰটো দিয়াৰ পিছত OTP আহিব, OTPটো দি পেলাই ভেৰিফাই যেতিয়া ক্লিক কৰিব ভেৰিফাই হৈ যাব। নিজৰ নাম দিব, পলব যদি ফুকন ওলাইছে মোৰ ভাইটিৰ নাম, ভাইটিৰ মোবাইলত কৰিছোঁ, তাৰপিছত মোৰ মোবাইলত কৰিও দেখাই দিম। তাৰপিছত ইয়াত মোবাইল ফটো দিবলৈ আছে, দিব পাৰে, আদাৰ স্কিপ কৰিব পাৰে। ইয়াত আপোনালোকৰনো কোন কোন জেগাত আপোনালোকৰ মানে ইচ্ছা আছে জানিবৰ কাৰণে কোনকেইটা টপিকৰ ওপৰত ৰাপ আছে দিব, 2-1ক ফ'ল' কৰিলেও কৰিব, নকৰিলেও আপত্তি নাই, জাষ্ট আপুনি ইয়াতে কণ্টিনিউ ক্লিক কৰিব পাৰে। তাৰপিছতে আপোনাক দিব যে আপুনি কাৰোবাক ফ'ল' কৰিব বিচাৰে নেকি, তেওঁলোকক ফ'ল' কৰিলেও কৰিব, নকৰিলে আপুনি তলত স্কিপ দিব। সেইটো দিয়াৰ পিছত এটা বস্তু পাই যাব, প্লে' জেকপট 12 বুলি এটা আপোনাৰ ইয়াতে স্পিনৰ অপশ্যন আহি যাব। এতিয়াৰ পৰা আপোনাৰ আৰম্ভ হৈ যাব যে পইচা আৰ্নিং কৰাৰ। তো চিম্পলি আপুনি প্লে জেকপটত যে ক্লিক কৰিব, আপোনাক টোটেল 12টা স্পিন দিব ডেইলি, আৰু সেই 12টা স্পিন আপুনি ইয়াতে স্পিন কৰি পেলাই ইয়াৰ পৰা পইচা আৰ্নিং কৰিব পাৰিব। তো আপোনালোকৰ চকুমুখত মই স্পিন কৰি চাওঁ যে কেইটকা পাওঁ, 1 টকাৰ পৰা হায়েষ্ট টকালৈকে পাব আৰু বিভিন্ন ধৰণৰ অফাৰো পাব আৰু পইচা ওলাব। আৰু এই 12টাৰ ভিতৰত হয়তো এবাৰো পইচা ওলাব পাৰে, 3-4 ছবাৰো পইচা ওলাব পাৰে। তো এবাৰ কৰোঁতে মোৰ ইয়াতে প্লে নেক্সট জেকপট ওলাই গ'ল, ইউ হেভ অ'ন 1 ৰুপিজ, তাৰমানে 1 টকা এটা লগে লগে মোৰ এই এপ্লিকেশ্যনটোৱে দি দিলে জেকপট কৰি পেলাই। এতিয়া যদি আপুনি চাই কেছ বেলেঞ্চ আহি গ'ল 1 টকা, আৰু যদি মিনিমাম উইড্ৰ তেনেহ'লে কিমান লাগে, 2 টকা লাগে। চ' আৰু 1 টকা মোক লাগে, সেই 1 টকাটো লৈ পেলাই মই উইড্ৰ কৰিব পাৰোঁ। ইয়াত 2 টকা মিনিমামহে উইড্ৰ কৰিব পাৰি, ইনকাম কিন্তু আপোনালোকে 500, 1000, 2000, 1500লৈকে কৰিব পাৰে। ডিটেইলছ মই আপোনালোকক বুজাই দিম। চ' আপোনালোকে ইয়াতে আহি পেলাই ডেইলি যদি স্পিনটো ঘূৰাই থাকে, ডেইলি স্পিনটো ঘূৰাই থাকিলেও আপোনালোকে ইয়াৰ পৰা পইচা আৰ্নিং কৰিব পাৰিব। আৰু এনেকৈ যদি আপুনি চাই তেনেহ'লে দেখাই দিব যে কি কি কাৰণত আপুনি পইচা পাইছে। ইয়াতে আপোনাৰ দেখাই দিলে যে আপুনি জেকপটত পইচা পাইছে। এতিয়া এই জেকপটত আপুনি ইয়াতে স্পিন কৰি কৰি ইয়াতে ৰেগুলাৰ বেচিছত আপুনি পইচা আৰ্নিং কৰিব পাৰিব। আপুনি 1টকা, 2টকা, 3টকা, 5টকা যিকোনো পইচা পাব, কিন্তু বহু সময়ত কি হৈ যায়, ইয়াত আপোনাক বিভিন্ন ধৰণৰ ভাউচাৰ দিব, কিন্তু আপুনি এই স্পিনকেইটাৰ ভিতৰত মিনিমাম 2টা বা 3টাত আপুনি পইচা পাবই পাব। অ'কে, চ' সেইটো হৈ গ'ল এটা উপায় যাৰ দ্বাৰা আপুনি ইয়াতে ডেইলি স্পিনত ঘূৰাই ঘূৰাই পইচা আৰ্নিং কৰিব পাৰিব, নাম্বাৰ 1। ছেকেণ্ডত আপুনি যেতিয়া বেক কৰি পেলাই তললৈ আহিব, বিভিন্ন ধৰণৰ ইয়াতে পোষ্ট দেখা পাব, যিখিনি পোষ্ট বেলেগ বেলেগ মানুহে কৰি থৈছে, তো আপুনি ইচ্ছা কৰিলে এটা পোষ্ট কৰিব পাৰে। আহি পেলাই কি দেখা পাব, ৰেফাৰ এণ্ড আৰ্ণ নামৰ এটা এনেকুৱা প্ৰগ্ৰেম দেখা পাব, যিটো ৰেফাৰ এণ্ড আৰ্ণত কি হ'ব, আপোনালোকৰ ঘৰত যদি 5-6টা মোবাইল আছে, মানে 60 টকা, 70 টকা, 100 টকালৈকে আপোনালোকে আজি গধূলিৰ ভিতৰত এতিয়া মোবাইল ভিডিঅ'টো চাই হেক কৰি পইচাটো আৰ্নিং কৰিব। ইয়াত ৰেফাৰ এণ্ডটো কেনেকৈ কাম কৰে দেখাই দিছোঁ। আপুনি যাক ৰেফাৰ কৰিব তেওঁ আপোনাৰ পৰা ডাউনলোড কৰাৰ পিছত তেওঁ যেতিয়া প্ৰথম উইড্ৰ কৰিব তেতিয়া আপুনি 10 টকা পাই যাব। মানে প্ৰথম উইড্ৰ মানে কি 2 টকাহে লাগে, সেই 2 টকা কেনেকৈ কৰিব পাৰি মই আপোনাক দেখাই দিলোঁ, স্পিন ঘূৰাই পাই যাব। তেনেকৈ কৰি যেতিয়া আপুনি কমপ্লিট কৰিব, কমপ্লিট কৰাৰ লগে লগে কি হৈ যাব, আপোনাৰ পইচাটো আৰ্নিং হৈ যাব। এইটো হৈ গ'ল মোৰ ভাইটিৰ একাউণ্ট পল্লৱজ্যোতি ফুকন, যিটোত আপোনালোকে দেখা পালে যে সিমানখিনিয়ে বৰ্তমান মোৰ ওচৰত টকা আছে।
এটকা এটা হৈ গ'ল। এতিয়া ৰেফাই নামটো আপোনালোকক প্ৰমাণ কৰি দেখাম, মোৰ যিটো মোবাইল আছে ভাইটিৰ পৰা মোৰ মোবাইললৈ কি হ'ব, মই এপটো মানে লিংকটো পঠাই দিম, ৰেফাই নামত গৈ পেলাই লিংকটো শ্বেয়াৰ কৰি দিম। লিংকটো শ্বেয়াৰ কৰাৰ পিছত মই মোৰ নিজৰ মোবাইলত ইনষ্টল কৰি পেলাই আপোনাক দেখাই দিম যে কেনেকৈ কি হয়। এতিয়া চাওক, মই মোৰ নিজৰ মোবাইলত আনি ল'লোঁ, আনি লোৱাৰ পিছতে প্লে জেকপট 12 মোৰ মোবাইলটো এই প্ৰচেছখিনি পাই গ'লোঁ। এইবাৰ প্ৰীতম ফুকন ওলাই আছে, মোৰ নিজৰ হয়। ক্লিক কৰি পেলাই মই প্ৰফাইল ফটো দিয়া নাছিলোঁ, গতিকে মোৰ নিজৰ প্ৰফাইল ফটোখন দি লৈছোঁ। তো আপুনি পৰাপক্ষত প্ৰফাইল ফটোখন দি ল'ব কেলৈ, এপটোৱে যাতে গম পাব লাগে আপুনি অকল পইচা লুটিবলৈ অহা নাই, আপুনি এপটোত মানে ইউজ কৰিবৰ কাৰণেও আহিছে। তো মই নিজৰ প্ৰফাইল ফটো দি ল'লোঁ, প্ৰীতম ফুকন ওলাই আছে, আৰামছে মোৰ নিজৰ প্ৰফাইল হৈ গ'ল। এতিয়া কি হ'ব, প্লে জেকপটত যাম, প্লে জেকপটত গৈ পেলাই মই এইটো প্লে কৰি চাম যে মোৰ ইয়াতে পইচা আহে নে নাহে। আৰু যেতিয়া মই ইয়াতে প্লে কৰিম, প্লে কৰাৰ লগে লগে আপোনালোকে কি দেখা পাব যে মই দুটকা এটা পাই গ'লোঁ। ভাইটি মোবাইলটোত প্ৰথমবাৰ প্লে কৰোঁতে কি পাইছিলোঁ, এটকা পাইছিলোঁ, ইয়াত কি হৈ গ'ল, দুটকা পাই গ'লোঁ। এতিয়া উইড্ৰ কৰিবৰ কাৰণে তলত যিটো উইড্ৰ লিখা আছে ইয়াত দুটকা আহি গ'ল, গতিকে লগে লগে মই আপোনালোকক উইড্ৰ কৰিও দেখাই দিম, ঠিক আছে। উইড্ৰ ক্লিক কৰিলোঁ, ক্লিক কৰাৰ লগে লগে কি হৈ গ'ল, ইয়াত আপোনালোকৰ মোবাইল নাম্বাৰ দিবলৈ হ'লে মোবাইল নাম্বাৰ দি পেলাই ভেৰিফাই কৰি ল'ব। কৰাৰ পিছত আপোনালোকৰ UPI আইডি দিবলৈ হ'লে UPI আইডিটো দি দিব, মানে গুগল পে' ফোনপে'ত যিটো UPI আইডি আপোনাৰ থাকে সেই UPI আইডিটো দি পেলাই ভেৰিফাই ক্লিক কৰাৰ লগে লগে আপোনাৰ UPI আইডিটো হয় নে নহয় ইয়াতে ওলাই যাব, প্ৰীতম ফুকন মোৰ নামত ওলাই গ'ল। দুটকা, এক টকা ফিজ নাকাটে, জিৰ' ফিজ হৈ আছে। এতিয়া তলতে প্ৰচিড লিখা আছে, প্ৰচিডত যেতিয়া আমি ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে এইটো প্ৰচেছিংত গুচি যাব, প্ৰচেছিং কমপ্লিট, 48 আৱাৰ্ছৰ ভিতৰত সোমাব কৈছে, কিন্তু উপবা কি আহি গ'ল, চেণ্ড ইউ দুটকা পে'টিএমৰ পৰা অলৰেডি মোৰ ন'টিফিকেশ্যন আহি গ'ল। চ' মই পে'টিএম ইউজ কৰিছোঁ, গুগল পে' ফোনপে' আপুনি ইউজ কৰিব পাৰে, ডাইৰেক্টলি আপোনাৰ বেংকত আহিব। মই আপোনালোকক দেখাই দিম, ইয়াত লিখা কি আছে, 24 ঘণ্টাৰ পৰা 48 ঘণ্টাৰ ভিতৰত আপোনাৰ পইচা আহিব, কিন্তু ইনষ্টেণ্টলি আপোনাৰ পইচাটো একাউণ্টত লগে লগে আহি যাব। আৰু দেখা পাইছে এপটোৰ পৰাও ন'টিফিকেশ্যন আহি গ'ল যে আপোনাৰ পইচাটো পঠাই দিলে। চ' মই পে'টিএমত গুচি যাম, পে'টিএমত গৈ পেলাই আপোনালোকৰ বেলেঞ্চ এণ্ড হিষ্ট্ৰীত গৈ পেলাই মই ডাইৰেক্টলি দেখাই দিম যে পইচা আহিলে নে নাহিলে। ডেট টাইম আপোনালোকে চেক কৰি চাব, মোৰ ষ্টেট বেংক অফ ইণ্ডিয়াৰ দুটকাটো ইনষ্টেণ্টলি লগে লগে আহি গ'ল। আৰু আপোনালোকে পইচাটো ক'ত পাব, যেতিয়া আপোনালোকে অ'পেন কৰিব এপটো, অ'পেন কৰাৰ পিছতে প্লে জেকপট যে থাকে, 12 থাকিব, 6 থাকিব, যিমানবাৰ স্পিন কৰিলে সিমানটো থাকিব, তলত যে ৰিৱাৰ্ড লিখা থাকে সেই ৰিৱাৰ্ডটো যেতিয়া যাব, সেই ৰিৱাৰ্ডটো যোৱাৰ লগে লগে কি হ'ব, আপোনাৰ পইচাটো আপোনাক শ্ব' কৰিব যে আপোনাৰ পইচাটো আচলতে আছে ক'ত। এতিয়ালৈকে মই আপোনাক কি দেখালোঁ, এইটো মোৰ মোবাইল আছিলে যিটো মোবাইলত মই আপোনালোকক এইখিনি কাম কৰি দেখালোঁ, আৰু এইটো ভাইটি মোবাইল আছিলে যিটো মোবাইলৰ প্ৰথম এটকা পাইছিলোঁ, আপোনালোকৰ মনত আছে। এতিয়া এইটোৰ পৰা মই মোৰটোত ৰেফাৰ কৰিছিলোঁ, আৰু যেতিয়াই মই দুটকাটো উইড্ৰ কৰিলোঁ, উইড্ৰ কৰাৰ লগে লগে চাওক ইয়াত 10 টকা এটা ইনষ্টেণ্টলি দি দিলে। চাওক, আগত আছিলে ভাইটি মোবাইলত এটকা পাইছিলোঁ, মোলৈ ৰেফাৰ কৰি দিলোঁ, মোৰ তাত 2 টকা যেতিয়াই মই উইড্ৰ কৰি দিলোঁ লগে লগে 10 টকা পাই গ'ল। তাৰমানে আপুনি যেতিয়া যাক ৰেফাৰ কৰিব, তেওঁ যেতিয়া 2 টকাটো উইড্ৰ কৰিব, মিনিমাম 2 টকা, লগে লগে আপুনি 10 টকা পাই যাব। ইয়াত যদি ক্লিক কৰি দিয়ে দেখা পাব যে 1 টকা আগত পাইছিলোঁ, 10 টকা ৰেফাৰৰ পইচা ইয়াতে জমা হৈ আছে। এতিয়া ভাইটিৰ মোবাইলটো আকৌ এবাৰ খুলি লৈ পেলাই দেখাই দিছোঁ আপোনালোকক যে 12 টকা ইয়াত হৈ গ'ল, মানে 10 টকা ৰেফাৰ কৰি পেলাই পোৱা গ'ল, 1 টকাটো আগৰ পৰা আছিলে। চ' 12 টকা, 1 টকা আকৌ স্পিন ইয়াত পাই গ'লোঁ, টোটেল 12 টকা ইয়াত হৈ গ'ল। এতিয়া ইয়াত ৰেফাৰৰ পৰা যিটো মোবাইল আছে তাৰপৰা মই আপোনালোকক উইড্ৰ কৰি পেলাই দেখাই দিম। এইটো চাওক, পলজ্যোতি ফুকন ওলাই আছে, উইড্ৰ ক্লিক কৰিলোঁ, উইড্ৰ ক্লিক কৰাৰ লগে লগে ছেম এই UPI আইডি আপোনাক দিব লাগিব। UPI আইডিটো দি পেলাই ভেৰিফাই কৰাৰ লগে লগে আপোনালোকৰ মিষ্টাৰ পলজ্যোতি ফুকন আহি গ'ল। তাৰপিছতে যেতিয়া আপোনালোকে প্ৰচিড কৰিব, প্ৰচিড কৰাৰ লগে লগে কি দেখাব, 24 ঘণ্টাৰ ভিতৰত আহিব, ইনষ্টেণ্টলি কিন্তু আপোনালোকৰ ওপৰৰ পৰা ন'টিফিকেশ্যন আহি গ'ল যে পইচাৰ আপোনালোকৰ একাউণ্টত ক্ৰেডিট হৈ গ'ল। চ' আপোনালোকক 2টা মোবাইলৰ পৰা কৰি দেখাই দিলোঁ, যিটো পৰা ৰেফাৰ কৰিলোঁ সেইটো পৰা দেখাই দিছোঁ যে 10 টকাটো লগে লগে পাই যায়, আৰু আপোনালোকে সেই পইচাটো উইড্ৰ কৰি দেখাই দিলোঁ। আৰু যিটো মোৰ মোবাইল আছিলে সেইটোত মই 2 টকা এটা আপোনালোকক উইড্ৰ কৰি দেখাই দিলোঁ। চ' ডেছক্ৰিপশ্যনত লিংক আছে, ফটাফট যাওক, ডাউনলোড কৰক, ডাউনলোড কৰি পেলাই যেনেকৈ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে ৰেজিষ্ট্ৰেশ্যন কৰক, স্পিন কৰক, যদি 2 টকা পাই গ'ল লগে লগে উইড্ৰ হৈ যাব। আৰু আপোনাৰ ঘৰত যিমানটা মোবাইল আছে প্ৰতিটো মোবাইলতে এইটো কি কৰিব, আপোনালোকে ৰেফাৰ কৰি দিব, ৰেফাৰ কৰি পেলাই সেই মোবাইলকেইটা স্পিন কৰি কিবা কৰি যেতিয়া 2 টকা এটা যেতিয়া আপুনি একাউণ্টৰ পৰা উইড্ৰ কৰিব, উইড্ৰ কৰাৰ লগে লগে আপোনালোকে প্ৰতিটো ৰেফাৰত 10 টকাকৈ পাই যাব। মনত ৰাখিব, ৰেফাৰ কৰিলে নহ'ব, তাৰ পৰা যেতিয়া মিনিমাম 2 টকা এটা উইড্ৰ হ'ব। আৰু আপোনালোকে ইয়াৰ পৰা ডেইলি স্পিন কৰিব, ডেইলি স্পিন কৰি কৰি ইয়াৰ পৰা 1 টকা, 2 টকা, 5 টকা, 10 টকালৈকে পাই থাকিব, যিখিনি পইচা আপোনালোকে আৰামছে উইড্ৰ কৰিব পাৰে। চ' আমাৰ চেনেলত এনেকুৱা বহুত ষ্টুডেণ্ট আছে যিখিনিয়ে কলেজত পঢ়ি আছে, হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে, তো তেওঁলোকৰ ওচৰত ফেন ফলোৱিংটো বহুত বেছি, লগলোৱা বহুত আছে। তো আপোনালোকে যদি 50 জনকো যদি এদিনত ৰেফাৰ কৰিলে, তেনেহ'লে ভাবকচোন, এজনত 10 টকাকৈ 50 জনত আপোনালোকে ডাইৰেক্টলি 500 টকা একেটা দিনতে আৰ্নিং কৰিব পাৰিব। একদমেই ভাল এপ্লিকেশ্যন, যদি কিবা নুবুজে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব, মই ভাবোঁ যে নুবুজিবলগীয়া একোৱে নাই, ধুনীয়াকৈ বুজাই দিছোঁ। জিৰ' ইনভেষ্টমেণ্টৰ এপ্লিকেশ্যন যেনেকুৱা আপোনালোকে বিচাৰি থাকে তেনেকুৱা, ডাইৰেক্টলি বেংকৰ একাউণ্টত ইনষ্টেণ্ট পইচাটো ক্ৰেডিট হৈ যাব। গতিকে আজিৰ ভিডিঅ'টো আপোনালোকৰ বাবে মই ভাবোঁ খুবেই ইম্পৰ্টেণ্ট আৰু গুৰুত্বপূৰ্ণ। চাই থাকিব এনেকুৱা আপডেটবিলাক পাবৰ বাবে, এনেকুৱা এপ্লিকেশ্যনসমূহৰ যাতে মোৰ পৰা পাই থাকে, তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব যদি কৰা নাই কৰি লওক, ডেছক্ৰিপশ্যনত লিংক আছে, ফটাফট যাওক, ডাউনলোড কৰক, ইউজ কৰক। অল দ্য বেষ্ট।